কৰিদক বুলি কিন্তু হি আমাৰ মানুহে খুন্দিয়া বলিছিল জেনে তেনে আমাৰ লগ এটা ৰেলৱে ট্ৰেক মানে পাৰ হৈ বাছিছে তাৰ পৰা আমি ভাবিলোঁ কি গাড়ী হেনো আমি খেদি আহিলোঁ খেদি আহি সিগনেল দিছে ৰখা নাই নৰখাৰ কাৰণে আহি ইয়াত সোমাই ব্ৰেক ইমান ডাঙৰ গাড়ীখন আমি অভাৰটেক কৰিব নোৱাৰোঁ কাৰণ খুন্দিয়াই দিব বুলি ভয় খাইছোঁ পিছে পিছে খেদি আহিলোঁ ইয়াত ৰখাই ড্ৰাইভাৰক পলাই দিলে আমি সেই ড্ৰাইভাৰক পোৱা নাই তাৰপিছত আমি পিছফালে খুলি চাইছোঁ তাত গৰু আছে এইটো লিগেল ইলিগেল আমি নাজানো জাষ্ট গৰু আছে বুলি গম পাইছোঁ আৰু আপোনালোকে দেখিছে চাগে ইমানটো আইডিয়া নাই আছে কাৰণ গেটখন খুলিব নোৱাৰো দৌৰি দিব গৰু এনেই গম পাইছোঁ গৰু আছে বুলি